চাওক চিনেমা বোলা বস্তুটো সম্পূৰ্ণ নিজৰ ব্যক্তিগত বিষয় এটা আৰু যিহেতু মই আগতেও কৈছোঁ যে দুখনকৈ অসমীয়া চিনেমা হৈছে তাৰ লগতে অনুৰ এখন আহি আছে ডক্টৰ বেজবৰুৱাটো আহিছে অনুৰৰ আজি শ্ব' আছে গতিকে মই যাৰ যি মন যায় মই পাঠান চাওঁ নচাওঁটো মোৰ নিজৰ কথা চাওক চিনেমা বোলা বস্তুটো সম্পূৰ্ণ নিজৰ ব্যক্তিগত বিষয় এটা আৰু যিহেতু মই আগতেও কৈছোঁ যে দুখনকৈ অসমীয়া চিনেমা আহিছে তাৰ লগতে অনুৰ এখন আহি আছে ডক্টৰ বেজবৰুৱাটো আহিছে অনুৰৰ আজি শ্ব' আছে গতিকে মই যাৰ যি মন যায় মই পাঠান চাওঁ নচাওঁটো মোৰ নিজৰ কথা চাওক চিনেমা বোলা বস্তুটো সম্পূৰ্ণ নিজৰ ব্যক্তিগত বিষয় এটা আৰু যিহেতু মই আগতেও কৈছোঁ যে দুখনকৈ অসমীয়া চিনেমা আহিছে তাৰ লগতে অনুৰ এখন আহি আছে ডক্টৰ বেজবৰুৱাটো আহিছে অনুৰৰ আজি শ্ব' আছে গতিকে মই যাৰ যি মন যায় মই পাঠান চাওঁ নচাওঁটো মোৰ নিজৰ কথা চাওক চিনেমা বোলা বস্তুটো সম্পূৰ্ণ নিজৰ ব্যক্তিগত বিষয় এটা আৰু যিহেতু মই আগতেও কৈছোঁ যে দুখনকৈ অসমীয়া চিনেমা আহিছে তাৰ লগতে অনুৰ এখন আহি আছে ডক্টৰ বেজবৰুৱাটো আহিছে অনুৰৰ আজি শ্ব' আছে গতিকে মই যাৰ যি মন যায় মই পাঠান চাওঁ নচাওঁটো মোৰ নিজৰ কথা চাওক চিনেমা বোলা বস্তুটো সম্পূৰ্ণ নিজৰ ব্যক্তিগত বিষয় এটা আৰু যিহেতু মই আগতেও কৈছোঁ যে দুখনকৈ অসমীয়া চিনেমা আহিছে তাৰ লগতে অনুৰ এখন আহি আছে ডক্টৰ বেজবৰুৱাটো আহিছে অনুৰৰ আজি শ্ব' আছে গতিকে মই যাৰ যি মন যায় মই পাঠান চাওঁ নচাওঁটো মোৰ নিজৰ কথা চাওক চিনেমা বোলা বস্তুটো সম্পূৰ্ণ নিজৰ ব্যক্তিগত বিষয় এটা আৰু যিহেতু মই আগতেও কৈছোঁ যে দুখনকৈ অসমীয়া চিনেমা আহিছে তাৰ লগতে অনুৰ এখন আহি আছে ডক্টৰ বেজবৰুৱাটো আহিছে অনুৰৰ আজি শ্ব' আছে গতিকে মই যাৰ যি মন যায় মই পাঠান চাওঁ নচাওঁটো মোৰ নিজৰ কথা চাওক চিনেমা বোলা বস্তুটো সম্পূৰ্ণ নিজৰ ব্যক্তিগত বিষয় এটা আৰু যিহেতু মই আগতেও কৈছোঁ যে দুখনকৈ অসমীয়া চিনেমা আহিছে তাৰ লগতে অনুৰ এখন আহি আছে ডক্টৰ বেজবৰুৱাটো আহিছে অনুৰৰ আজি শ্ব' আছে গতিকে মই যাৰ যি মন যায় মই পাঠান চাওঁ নচাওঁটো মোৰ নিজৰ কথা